হেই দোস্তো ওয়েলকাম টু ইউটিউব চ্যানেল সাইবরিন ব্লগ। আজি আপনার এজনক ব্লগ করাম, আপনার চাব মনটো মানে বহুত ভাল লাগিব, আপনার আকাশ তরানি জিলিকি উঠিব, আপনার চাব পাৰিব। তেনেহলে আহক ভিডিওটো আরম্ভ করো। বর্তমান তেখেত ঘরলৈকে গৈ আছো, মই আপনার চাই থাকক ভিডিওটো সম্পূর্ণ চাব। এই বর্তমান পাই গলো সিহঁতর ঘর গেটখন, বর্তমান পাই গলো আপনাদের চাক সিহঁতর ঘর গেট পাই গৈছো বর্তমান। এয়া মই এতিয়া গৈ আছো, আপনাদের চাই থাকক। ফাইনেলি আহি গলো, আপনাদের দেখা পাব এতিয়া বর্তমান সিহঁতর ঘর পাইছো, চাই থাকক। এয়া পাই গলো, মই যিজনের কথা কৈছিলো এইজনে ভাইটিজনে আমাদের দেখা পাইছে, কি মানে বহিয়া ডেন্স করে, আপনাদের চাব পাৰিব ডেন্সটো, মানে বহুত আগবাঢ়িছে আৰু, আপনাদের চাক আৰু আগবাঢ়াই আহিব। এয়া তার মানে বস, মানে বাপু গাৰু। এতিয়া আপনাদের অল্প ডেন্সটো চাই লোক, পিছত কথা পাতা হব, চাব পাৰিব। বয়স এতিয়া কিমান হৈছে তার? এতিয়া বর্তমান 12 বছর চলি আছে তার বয়স, ইমান 12 বছর লাগে। এতিয়া ইমানখিনিতে বহুত মানে আগবাঢ়িছে আৰু আৰু আগবাঢ়িব, আপনাদের যদি অল্প তাক সাপোর্ট করে তাহলে ভিডিওটা চাই থাকুন। ডেন্সটো চাই ভাল পালে, মই গম পাইছো, কিন্তু আপোনালোকে কেনেকুৱা পাইছে নাজানো, কিন্তু মই বহুত ভাল পাইছো ডেন্সটো চাই পেলাই। এতিয়া আপোনালোকে কেনেকুৱা পাইছে কমেণ্টত জনাই দিব, কমেণ্ট কৰি পেলাই। এতিয়া কোন লৈ আছে, এইটো কিহৰ ডেন্সৰ? এইটো ডেন্সৰ কাৰ্ড না, আপোনালোকে দেখা পাইছে এইটো ডেন্সৰ কাৰ্ড হয়। আৰু এইটো কিহত তুমি কি কৰি পাইছা এইটো বস্তুটো? ডেন্স কৰি পাইছা, আপোনালোকে দেখা পাইছে এইটো ডেন্স কৰি পাইছে। আৰু তুমি স্কুল এতিয়া কিহত পঢ়ি আছা তুমি? ফাইভত কি চলি আছে? ফাইভত ন স্কুলৰ নামটো কি? নবদেউ জাতীয় বিদ্যালয়। তোমাৰ পঢ়া শুনা চলি আছে, ডেন্সো কৰি আছা, বা ঠিক আছে, আপোনালোকে এক অকণমান মানে আশীৰ্বাদ কৰিব যাতে অলপ আগবাঢ়ে আৰু মানে আগুৱাই যাব পাৰে, ইমানখিনি আপোনালোকে আশীৰ্বাদ কৰি দিব এইজনক। মানে এতিয়া বর্তমান ট্রেনিং দি আছে আৰু বেছিদিন নাই, এতিয়া বয়স কম বর্তমান, তথাপিতো বহুতখিনি আগবাঢ়িছে আৰু আগবাঢ়িব কাৰণে আপোনালোকে অলপ আশীর্বাদ কৰি দিব যাতে আগবাঢ়ে। আৰু গাড়ীখন
মালিকে জানে তাক আৰু আগবাঢ়ি লৈ যায় সেইখিনি আগবাঢ়ি যায় আৰু যাতে ভৱিষ্যতলৈকে তাৰ আৰু আগবাঢ়ি যায় যাতে তাৰ মনো বহুত হেঁপাহ আছে খেলৰ পৰা পঢ়ালৈকে আগবাঢ়ি গৈছে আৰু আগবাঢ়ি বুলি আগবাঢ়ি যা বুলি মোৰ মনত আশা আছে সেই ল'ৰাজনক কাৰণ মাকেতো পেলাই থৈ গৈছে ল'ৰাটো ছোৱালীজনী মইতো পেলাই থৈ বা মইতো পেলাব নোৱাৰোঁ যি নেকি মই জন্ম দি পালোঁ বহুত কষ্ট কৰি ডাঙৰ দীঘল কৰিছে সিহঁতক ৰাতি 3টা বজাৰ পৰা 5টা বজাৰ সিহঁতৰ লগতে লাগিয়ে থাকোঁ তাৰ লগত ল'ৰাটো ছোৱালীজনী সেই দুইটাৰ লগতে লাগিয়ে থাকোঁ তাৰ কাৰণে মই গাড়ীখনো লৈছোঁ বৰ্তমান সি এতিয়া পঢ়ি আছে জাতীয় বিদ্যালয়ৰ আমাৰ জালুকুৰি জোলাগা এল পি স্কুল পঢ়িছে তাৰপৰা পাছ কৰি গৈছে ভুৱন হাজৰিকা জাতীয় বিদ্যালয়ত পঢ়ি আছে বৰ্তমান ফাইভত পঢ়িছে এতিয়া আপোনাৰ ল'ৰা ছোৱালী কেইজন আছে ল'ৰাজন ছোৱালী এজন ল'ৰাজনৰ নাম মহম্মদ সোহেল আলী ছোৱালীজনীৰ নাম মিছ মুস্কান বেগম বেট ন এইটো তুমি কি টিকেটো মানে অলপ আৰম্ভ কৰি আছা আৰু টিকেটো খেলি আছা মানে তোৰ মায়ে তোমাক খবৰ লয় নে নাই খবৰ খাতি নলয় একো নলয় নেকি এনে তোমাৰ তোমাৰ ফোন চোনো নকৰে নেকি কাৰো ওচৰত ফোন চোনো নাই ন তাৰমানে খবৰ খাতি নাই তাৰমানে বাৰু মনত দুখ নকৰিবা তোমাৰ আব্বা আছে নহয় আব্বাই চাব দিয়া এতিয়া বৰ্তমান তুমি যে ডেন্স কৰি আছা বৰ্তমান এতিয়া ডেন্সটো মানে কোনটো ছাৰে তোমাক শিকালে ডেন্সটো তোমাৰ পিংকুৰ ছাৰে তোমাক ট্ৰেইনিং দি আছে না শিকাই আছে আৰু তুমি এতিয়া বেট বল লৈ ক'ৰবাত খেলিবা যাবা নেকি এতিয়া নোযোৱা না তোমাৰ গুৰুজনৰ নাম কি পাপু ছাৰ না তুমি যেন প্ৰেক্টিচ কৰি আছা ক'ৰবাত তুমি খেলিব গৈছিলা নেকি নগাঁও কাছমাৰী আৰু ৰহা না ঠিক তুমি ধুনীয়া খেলা তাৰমানে মই এনে তোমাৰ খেলবিলাক যেন মই এনে ফেচবুকত পাইছিলোঁ তোমাৰ খেলবিলাক মানে বহুত ধুনীয়া লাগিছে আৰু চাই পেলাই আৰু ডেন্সবিলাকো পাইছোঁ মই মানে ফেচবুকতে পাইছোঁ ইউটিউব চেনেলত বৰ্তমান পোৱা নাই তোমাৰ ইউটিউব চেনেল আছে নেকি কিবা একো নাই নাই এতিয়া বৰ্তমান ইউটিউব চেনেল একো নাই ভাইটি গাড়ীখন তোমাৰ দেউতাই লৈছে না
এনে তোমাৰ হেৰি গাড়ীখন মানে কিমান দিন হৈছে লোৱা? নতুন নে? তুমি চলাব পাৰা নে নাই গাড়ীখন? ষ্টাৰ্ট দিব মানে অঁ এনে নচলাবি, এতিয়া তোমাৰ বয়স কম আছে হয় নহয়? এতিয়া বয়স হোৱা নাই, বাৰু ডাঙৰ হ'লে চলাবা। এতিয়া গাড়ীখন তোমাৰ কাৰণে লৈছে চাগে, হয়? বহুত কষ্টত মানে লৈ দিছে তোমাক না, ডেন্স কৰা বুলি। আৰু কিহৰ কাৰণে লৈছে গাড়ীখন? ফুটবল আৰু ডেন্সৰ কাৰণে গাড়ীখন মানে লৈছে আৰু তোমাৰ কাৰণে ন? এতিয়া এৰি দিছে বৰ্তমান? এতিয়া বৰ্তমান নাই নেকি? এতিয়া ডেন্সত নাই? এতিয়া কি কৰি আছা? ফুটবল খেলি আছে। তুমি ফুটবল কেইটা বজাত খেলিবা যোৱা? দুটা বজাত। এনে পঢ়া শুনা কেইটা বজাত চলে? পাঁচটাৰ পৰা কেইটালৈকে? পাঁচটাৰ পৰা অঁ ইমানখিনি মানে সাতটাৰ পৰা নটা বাজিলৈকে তোমাৰ পঢ়া শেষ হৈ যায়। টিউশ্যনত যেন যোৱা, তুমি কেইটা বজাত টিউশ্যনত যোৱা? ছটা বজাত টিউশ্যনত যোৱা। আৰু তুমি ঘৰত মানে ৰিটাৰ্ণ ঘূৰি কেইটা বজাত আহা? সাতটা বজাত ঘূৰি আহা আৰু সাতটা বজাত। তাৰপিছত আৰু অলপ মানে মানে কি মানে ভাত চাত খাই লৈ তুমি আকৌ স্কুলত যোৱা আৰু, হয়? কেইটা বজাত যোৱা স্কুলত? সাতটা বজাত যোৱা আৰু। স্কুলৰ পৰা অহা কেইটা বজাত হয় তোমাৰ সময়টো? দুটা বজাত ন? আহিলে তুমি সেইখিনি টাইমত দুটাৰ পিছত তুমি কি কৰা? ফুটবল মানে খেলাগৈ আৰু। ফুটবল খেলি পেলাই কেইটা বজাত ঘৰত আহে? ছটা বজাত। ছটা বজাৰ পিছত মানে তুমি পঢ়া শুনাত লাগি যোৱা, হয়? বাৰু তোমাৰ ইমানখিনি আছিলে আৰু, আৰু তোমাক একো নুসুধো বাৰু। বাৰু যিয়ে নহওক, এতিয়া আপোনাক মই কথা এটা সুধিব খুজিছোঁ। এই যিকেইটা মানে আপোনাৰ দুটা ল'ৰা ছোৱালী, হয়? ছোৱালীজনী ল'ৰা এটা আৰু। এতিয়া এনে ভাত তৰকাৰী যিখিনি কাম কৰিব লাগে চব আপুনিয়ে কৰে হয় নেকি? এতিয়া যদি আপোনাক এফালে ধৰক যাব লগা হৈ আছে, ক'ৰবাৰ ফালে আপুনি ওলাই যাব লাগে, সেই সময়ত কেনেকৈ যায় ল'ৰা ছোৱালীকেইটা কেনেকৈ থৈ পেলাই যায়? সময়টো বুজি পেলাই যাওঁ, কাৰণ ল'ৰাটো স্কুললৈ যায়, ছোৱালীজনী স্কুল যায়। স্কুল নোপোৱাৰ আগতে মই আহি ঘৰত উপস্থিত হওঁ, হয় হয়। তাৰপিছত ল'ৰা ছোৱালীকেইটা আহি মই ক্ষণ জনা সময়ত খেলৰ পৰা অহা, খেলত ল'ৰাটো যায়গৈ ফুটবল খেলিব যায়, তাত এটা সময় তাক সময়টো দিব পাৰোঁ। ছোৱালীজনী আহি স্কুলৰ পৰা ছোৱালীজনী যেনে ভাত তৰকাৰী বনাই খোৱা বোৱা দিব পাৰোঁ, যাতে সেইটো সময় বুজি মই কাম কৰোঁ। এনে অল এভ্ৰিথিং খোৱা বোৱা খোৱা পখলা অল এভ্ৰিথিং ময়ে কৰোঁ, কিয়নে ভাত বনালেও ভাত বনাই মই নিজে বাৰী দিওঁ, ছোৱালীজনী নিজে কষ্ট নেদিওঁ, ল'ৰাৰো কষ্ট নেদিওঁ, কিয়নে সময়ত আহি পিনি স্কুলৰ পৰা আহি যাতে ভাতকেইটা বাৰী খাব নালাগে, মই নিজে বাৰী ৰেডি কৰি থৈ দিওঁ। এতিয়া এনে দেখা পাইছোঁ এতিয়া আপোনাৰ ল'ৰা ছোৱালীখিনি মানে বৰ্তমানলৈ কষ্ট একো নাই। এতিয়া হেৰি নহয়, আপোনাৰ বিয়া আছে নে পাতিম বুলি কিবা ভাবিছে নেকি? বিয়া নাপাতোঁ, কাৰণ বিয়া নাপাতোঁ। মাকে ধৰ কিয়নো জন্ম দিয়াৰ ছোৱালীকেইটাক যদি মাকে উঠাই যাব পেলাই বেলেগ এজনে মাইকী মানুহ আনি লৈ যাব, সেই মাইকী মানুহজনে ল'ৰা ছোৱালীকেইটা অলানি উঠানি কৰিব, খোৱা বোৱা কষ্ট দিব, মাত কথা কষ্ট দিব, সময়ত পঢ়া শুনা চবখিনিকে কষ্ট দিব। সেই কষ্টকে ভাবি পেলাই মই নিজে কষ্ট কৰিছোঁ, তথাপি সিহঁতক কষ্ট পাবা দিয়া নাই আৰু। বাৰু যিখিনি কথা ক'লে মোৰো মনটো ভাল লাগিছে। আপুনি যিখিনি কথা ক'লে বিয়া আছে নেপাতো মানে এইখিনি কষ্ট হ'ব বুলি যিখিনি ভাবিছে মই মানে বহুত ভাল পাইছোঁ। কিন্তু এতিয়া ৰাইজে কেনেকুৱা পাইছে সেইটো মোক কমেণ্টত জনাই দিব। বাৰু হেৰি এখন গাড়ীখন দেখা পাইছোঁ, গাড়ীখন আপোনাৰ কি হৈছিলে? গাড়ীখন 4,00,000 টকা দি লৈছে না? মানে নতুন নহয় আৰু, ছেকেণ্ড হেণ্ড ন? মানে ইমান ছেকেণ্ড হেণ্ড নহয়, নতুনে আৰু। কেইদিনমান ৰানিং কৰিছে আৰু। আপোনালোকে গাড়ীখন চাব পাৰিছে, গাড়ীখন মোৰ বহুত ভাল লাগিছে কিন্তু আপোনালোকে দেখা পাইছে। গাড়ীখন বৰ্তমান কালাৰ চালাৰ ঠিকেই আছে, ক'ৰবাত দাগি চাগি একো নাই বৰ্তমান গাড়ীখন। আৰু এনে আপুনি কিবা বিজনেছ কৰে নে কিবা বেলেগ কিবা আপোনাৰ হেৰি কিবা আছে? সেই উন্নতিখিনি ঘৰত খৰচ কৰোঁ আৰু ল'ৰা ছোৱালীক তাতে সেই উন্নতিখিনি খৰচ কৰি যিখিনি ল'ৰা ছোৱালীক পঢ়া শুনা পাৰে তাতো খৰচ কৰোঁ। বাৰু যিখিনি কথা শুনিলোঁ আপোনাৰ মোৰ মানে বহুত বেয়াও লাগিছে, মানে কিছুমান কথা মানে অলপ ভালো পাইছোঁ। বাৰু আপোনালোকে কেনেকুৱা পাইছে মোক কমেণ্টত জনাব, আৰু মানে যাতে যিটো মানে ভাইটিজন দেখা পালে ভাইটিজনে মানে অলপ আগবাঢ়ি যায়, যাতে অলপ ওপৰত উঠে মানে মানে আৰু যাতে আগবাঢ়ি যাব পাৰে, আপোনাৰ অলপ মানে অকণমান আশীৰ্বাদ কৰিব, দোৱা কৰিব অকণমান তাৰ কাৰণে, যাতে পাৰেগৈ। তাৰমানে বহুত কষ্টত মানে হেৰি কৰিছে, বহুত
তারও কষ্ট হয়ে আছে। বাপেকে যিখিনি মানে কাম কৰিছে মানে মোৰ এটা বহুত ভাল লাগি আছে। কিহৰ কাৰণে যিহেতু মানে ল'ৰা ছোৱালীকেইটা অশান্তি হ'ব কাৰণে বিয়াও পতা নাই বৰ্তমান। ইয়াৰ নাম হৈছে সুহেল আলী। নামটো বহুত মৰম লগা নাম এইটো, আৰু ল'ৰাটো দেখাত দেখিছেন নে বহুত মৰম লগা, তাৰমানে কি ক'ম আৰু। আৰু আপোনাৰ লগত যদি প্ৰয়োজন হয়, তাৰমানে ক'ৰবাত যদি আপোনাৰ নিব লগা আছে, সেই নাম্বাৰটো দি দিছোঁ, এইটো নাম্বাৰ কল কৰিব, তেখেতক মানে ল'ৰাজনক যোগাযোগ কৰিব পাৰিব আপোনালোকে। ক'ৰবাত যদি ফাংচন হয় বা ক'ৰবাত বিয়া হয়, মানে কিবা ডেন্সৰ কাৰণে লাগে, তেনেহ'লে ইয়াক আপোনালোকে যোগাযোগ কৰিব পাই যাব। ক্ৰিকেট খেল হওক, ফুটবল হওক, কাবাডী হওক, মানে ডেন্সত হওক, চবতে মানে চবতে ছাকচেছ হৈ আছে বৰ্তমান ল'ৰাজন। যদি কাৰোবাৰ যদি প্ৰয়োজন হয় তেনেহ'লে ইয়াক লৈ যাব পাৰে। ধুনীয়া ডেন্স কৰে, তাৰমানে দেখা পালে আপোনালোকৰ মানে মনটো বহুত ধুনীয়া লাগিব, মনটো ভাল লাগি যাব। বহুত মানে ধুনীয়া ডেন্স কৰিব পাৰে, মানে খেলতো বোলো খেলত মানে কাবাডী যিকোনো খেলত মানে ধুনীয়া খেলিব পাৰে। বাৰু যিয়ে নহওক, ইয়াৰ ঠাইখিনি হৈছে জালুকগুটি জোলাগাঁও, আহিলেই পাই যাব তাক।